এইটো বস্তুটো চাই লওক আপোনালোকে এই বস্তুজন দেই এইজন এইজন এজন এইজন আপোনালোকে নিশ্চয় চিনি পাইছে এই মানুহজনক চিনি পাইছে নাই সেইজন মানুহজন এইটো মোৰ মামাটো আইতা মই এনেকৈ ফটোখন বান্ধি থোৱাৰ কাৰণে আপোনালোকক দেখাইছোঁ দেই ইয়াৰ কোনো কাহিনী মই ক'ব বিচৰা নাই খালী ফটোখন যে বান্ধি থৈছিলোঁ তাকে আপোনালোকক দেখালোঁ দেউতাৰ ফটো দি এনেকৈখিনি মই এনেকৈ ৱালত এইখিনি বান্ধি থৈ দিছোঁ ঠিক আছে এই ভিডিঅ'টো যদি ডিফুৰ মানুহে দেখে তেওঁলোকে নিশ্চয় মানুহজনক চিনি পাব সেই মানুহজনেৰে মানে সেই কাকতিৰে ছোৱালী মই দুই নম্বৰ ছোৱালীজনী হয় আপোনালোকে নিশ্চয় মোক চিনি পাইছে যিয়ে নহওক মই কাহিনী এটা ক'বহে বিচাৰিছিলোঁ কিন্তু সঁচা কাহিনী কোনো মিছা কাহিনী নহয় আৰু মোৰ চিনাকী মানে ভাল মানুহ বহুদিনৰ চিনাকি তেওঁলোক তাৰমানে ডিফুত গৈছিলা মোক মানে ফোন কৰিলে অকস্মাত ফোন কৰি কিনে ক'লে যে তোমালোকেতো ডিফুত আছিলা তোমালোকৰ ঘৰ কোনখিনিত আছিলা বোলো আপুনিতো কোনখিনিত আছে বোলা মই এতিয়া সেইখিনিত নাই বাৰু মই বেলেগ অলপ দূৰত আছোঁ কিন্তু আমি ডিফুলৈকে যাম তোমালোকৰ ঘৰটো কোনখিনিত আছে ক'বাচোন বুলি কৈছে এড্ৰেছটো অঁ যে ঠিক আছে আপোনালোকে যাব অঁ মই কৈ দিম বাৰু ক'ত থাকে আপোনালোকে সেইখিনি কথা মোক ক'ব তেতিয়া মই সেইখিনি কথা চিনি সেই জেগাখিনি চিনি যেতিয়া পাম তেতিয়া আপোনালোকক মই মোৰ জেগাৰ এড্ৰেছটো দি দিম আৰু আমাৰ ঘৰৰ এড্ৰেছটো আপোনালোকে যাব পাৰিব এবাৰ গৈ চাই আহিব পাৰিব আগৰ জেগাবোৰ এতিয়া নাই এনেকৈ ক'লোঁ ঠিক আছে হ'ব বুলি ক'লে তাৰপিছত আপোনালোকে ৰাতি পালে ৰাতিপুৱাই মোক ফোন কৰিছে যে তোমালোকৰ এই জেগাখিনি মই পাইছোঁ ৰিজাৰ্ভৰ ওচৰতে আছে মই জেগাখিনি নাম নখ ৰিজাৰ্ভৰ ওচৰতে আছোঁ এই তোমালোকৰ শুনি কোনখিনি মই তেতিয়া দিছোঁ যে ফায়াৰ ব্ৰিগেডৰ যিটো অফিচ আছে অফিচটোৰ কাষত এটা শিৱ মন্দিৰ আছে তাৰ কাষত এখন ৰিজাৰ্ভ ফিল্ড আছে তাৰ লগত এখন এল পি স্কুল আছে এল পি স্কুলৰ সন্মুখতে আগতে তিনিটা এনেকৈ ৰাস্তা আছিলে এটা তোমাৰ তলেৰে যিটো মেডিকেল কলেজ হৈছে সেইটো গুচি যায় মাজেৰে গ'লে ৰিজাৰ্ভ অফিচ পুলিচ ৰিজাৰ্ভ পায় আৰু যিটো ওপৰেদি গ'লে ডাইৰেক্ট পুলিচ ৰিজাৰ্ভ অফিচ পায় সেনেকৈ গৈয়ো আমাৰ সেইখিনি ওলায় আৰু ইফালেদি মেডিকেল কলেজৰ তলেৰে গৈয়ো ওলাব পাৰিছিল আজিকালি নোৱাৰে বুলি কৈছে মই কিন্তু এতিয়া বৰ্তমান যোৱা নাই দেখা নাই আজি মোটামুটি ছয় বছৰ পাঁচ ছয় বছৰ হ'ল দেখোন নোযোৱা যিয়ে নহওক তেওঁলোকক মই ক'লোঁ যে আপোনালোকে এনেকৈ মাজৰ ৰাস্তাটো দি সোমাই যাব গৈ যিখিনি গৈ গৈ যিটো মানে ঘৰ খুন্দা মাৰিব সেই ঘৰটোৱে আমাৰ আছিলে কৈছে ঠিক আছে হ'ব দিয়া কৈছোঁ আৰু আপোনালোকে যিখিনি জেগাত আছে সেইখিনি জেগাতে আমাৰ দেউতাৰ কথা ক'ব যে কাকতি বোলা মানুহ এজন কোনোবা আছিলে নেকি বুলি সুধিব তেখেতে তেতিয়া চবেই চিনি পাওঁ আমাৰ দেউতাই এনেকৈ ক'লোঁ আৰু এতিয়া সেইখিনি ঠাইতে এই মানে মূৰ্তিটো বনাইছে চাওকচোন কেনেকৈ চিনি পাব এতিয়া আগৰ সেই চিনাকি মানে ঠাইখিনি যিখিনি আমি বস্তু দেখিছিলোঁ চিনিছিলোঁ আজিকালি এইবিলাক দেখি আমি নিজৰ জেগাখিনিয়ে চিনি নোপোৱা হৈ গৈছোঁ চাওকচোন কেনেকুৱা এটা বনাই দিছে আমি এইবিলাক নবনাওঁতে ডিফুৰ পৰা গুচি আহিলোঁ তাৰপিছতহে এইবিলাক বনালে এতিয়া গ'লে নিজেই যেন চিনি নাপামে কোৱাই হ'ল যি তিনিজন মানুহক সুধিছে তিনিজন মানুহে কৈছে তিনিওজনক খুব জনা শুনা নাম থকা ব্যক্তিয়ে কৈছিলে তেওঁলোকৰ আগত জানে দেউতা ভালদৰে চিনি পায় আৰু তেওঁলোকৰ সেইখিনি অঞ্চলত নাম থকা ব্যক্তি তেওঁলোকৰ মই নাম উল্লেখ নকৰোঁ এটা কথা কি জানেনে মই দেউতাৰ বিষয়ে কথা ক'বই নোৱাৰোঁ আগতে মোৰ ভোকখন মানে সমাৎ কৰি উঠে খুব দুখ লাগে থাকে মই সেইকাৰণে দেউতা এতিয়া দেউতাৰ ছেপ্টেম্বৰ মাহত দুবছৰকৈ মৃত্যু বাৰ্ষিক তিথি হৈ গ'ল কিন্তু মই আপোনালোকৰ ভিডিঅ' দিয়া নাই ফটোও দিয়া নাই মোক মোৰ ভোকে কেতিয়াও নকয় যে দেউতা ঢুকাইছে দেউতাৰ ফটো এখন দি বুলি একদম নোৱাৰোঁ কিন্তু মই আজি তিনিদিনৰ পৰা বহুত কষ্ট পাইছোঁ কথাখিনি কম কম বুলি ভাবিহে আপোনালোকক ক'ব কাৰণে যেতিয়া তেওঁলোকে দেউতাৰ কথা সেই মানুহজনক ক'লে সেই মানুহজনে কৈছে অ চিনি পাওঁ খুব দুখত আছিলে মানুহজনে প্ৰথম অৱস্থাত তেওঁ চাহ দোকান দিছিলে বিস্কুট চাহ দোকান দিছিলে বহুত কষ্ট কৰিছিলে আৰু তেওঁ সেই জংঘল কাটি মাটি দখল কৰি তেওঁ দোকান দি ঘৰ এখন চলাইছিলে বা তেওঁ নিজে চলিছিলে কিন্তু জংঘল কাটি তেওঁ নিজে দখল কৰি দোকান এখন দিছিলে তাৰ জুপুলি ঘৰ বনাই প্ৰথম অৱস্থাত তেতিয়া ঊনৈছশ বাষষ্ঠি চন আছিলে তেতিয়া আমি জন্ম পোৱাই নাছিলোঁ তেতিয়াৰ পৰা দেউতাই সেই দিশোত কষ্ট কৰিয়ে তেওঁ জীৱনটো চলাই আছিলে তাৰপৰা দোকান হোটেল হ'ল চাহ দোকান হ'ল হোটেল হ'ল ভাতৰ হোটেল কৰিলে তাৰপৰা গেলামাল দোকান দিলে তেওঁ খৰি পাহাৰৰ পৰা কাটি আনিও তেওঁ খৰি বিকিছিলে সেনেকৈ বহুত বছৰ জল চলিলে বহুত বছৰ লয় আপোনালোকে চিন্তা কৰে আজি পাঁচ বছৰ আগলৈকে চলিছিলে আজি ধৰক চৌব্বিছ আৰু সোতৰ চনলৈকে সোতৰ চনত আমাৰ দুহেজাৰ সোতৰ চনত আমাৰ ঘৰ জ্বলিছিলে ডিপু কাৰ্বি আংলঙৰ ঘৰটো এতিয়া আমি যিখিনি মাটিত আছিলোঁ প্ৰথমতে সেইখিনি মাটিৰে ভেলু এতিয়া হয়তো বিশ লাখলৈকে হৈছিলে আৰু কিন্তু ইমানটো নাভাবিলে মানুহ ইয়াত থাকিও লণ্ডন আমেৰিকাতো মাতি থাকে গতিকে দিপুখিনি বেছি দূৰ নাছিলে ৰাখিব পাৰিলে হয় নিদিয়ে নহওক সেইটো গ'ল বাৰু তাৰপিছত তেওঁলোকে সেই যিজন মানুহৰ ঘৰত আছিলে সেই মানুহজনৰ ঘৰৰ মানুহজনক সুধিলে যে ইয়াত যে কাকতি বোলা মানুহ এজন আছিলে আপুনি চিনি পোৱাই নেকি তেওঁতো ক'লে হয় চিনি পায় ইমান মানে আগতে তেওঁ চাহ দোকান দিছিলে এনেকৈ দি কিনে চলিছিলে তেওঁ বহুত ভাল আছিলে তেওঁ মানে কি মোৰ দেউতাৰ বিষয়ে কোৱাটো মোৰ ফালেদি একেবাৰে সম্ভৱ নহয় বহুত দুখ পাওঁ বহুত দুখ পাওঁ যিয়ে নহওক আপোনালোকক কম বুলি ওলাইছোঁ ক'বই লাগিব তাৰপিছত মানে কৈছে আৰু যে মানুহজন খুব ভাল আছিলে বহুত কষ্ট কৰিছে বহুত কষ্টত তেওঁ চলিলে লগতে তেওঁ এটা কাম ভাল কাম কৰি থৈ গ'ল তেওঁ মানে ল'ৰা দুটা ভাল মানুহ বনাই দিলে সেইটো কথা কৈছে বোলে যি তিনিজন মানুহক সুধিছে তিনিজন মানুহে কৈছে তিনিওজনক খুব জনা শুনা নাম থকা ব্যক্তিয়ে কৈছিলে তেওঁলোকৰ আগত জানে দেউতা ভালদৰে চিনি পায় আৰু তেওঁলোকৰ সেইখিনি অঞ্চলত নাম থকা ব্যক্তিক তেওঁলোকৰ মই নাম উল্লেখ নকৰোঁ খুব ভাল আৰু আৰু যিটো এল পি স্কুলৰ সন্মুখতে আজি মূৰ্তি এটা বনাইছিলে সেই মূৰ্তিটোৰ ফটো আপোনালোকক দি দিম এইখিনি ঠাই মই এড্ৰেছ দি থকা ঠাই হ'ল এল পি স্কুলৰ সন্মুখখিনি আছিলে বুলি কিন্তু সেই জেগাখিনি যে এতিয়া পৰিৱৰ্তন হৈ গ'ল মই সপোনতো ভাৱনা তেওঁলোকে মোক ফটো তুলি দিয়াৰ পিছতহে মই ভাবিছোঁ এতিয়া মোৰ এনেকুৱা লাগি আছে যেন মই এবাৰ গৈ আকৌ ডিফুখন চাই আহিম থাকিব পাৰোঁ গ'লে থকাৰ অভাৱ নাই কিন্তু যাব মন যায় ভাবিছোঁ তথাপি এপাক গৈ চাই আহিম যেনেকুৱা মোৰ সেই চিনাকি বন্ধুজনে তেওঁ মানে যাব নোৱাৰিলে মোৰ আমি থকা ঘৰখিনিলৈকে তেওঁ ইয়াতে কথা শুনি তেওঁ বুকু মানে আঁতি ধৰিছে বোলে তেওঁ আৰু সেইখিনিলৈকে যাব নোৱাৰিলে গতিকে আমি আমি মানে মই গৈয়ো সেনেকেতো অসম্ভৱ হ'ব তথাপিও বাৰু চেষ্টা কৰিম যাবৰ কাৰণে এবাৰ হ'লেও গৈ আহিম মই আগতে যেনেকুৱা এটা আছিলে সেই জেগাটোতহে মই নাম বা এনেকুৱা এনেকুৱা তেওঁলোকে জানে কিন্তু যিখিনি কথা কৈছে সেইখিনি সত্য সত্য কথা কৈছে সেইকাৰণে আজি মই ভিডিঅ'টো বনাব লগা হৈছে হয়তো যোনে মানে মৰিব লগা কৰিছিলে যাৰ আঘাতত মানে মৰিলে যেনে যি কাৰণতে নমৰিলে কিয় সেই মানুহে কিন্তু কেতিয়াও পস্তোৱা নাই অনুভৱ কেতিয়াও কৰা নাই যে এইজন মানুহ যে আমাৰ কাৰণে মই দিব আমিয়ে দুখ দিলোঁ ইমানটো আমি দুখ দিয়াৰ কোনো প্ৰয়োজন নাছিলে আমাৰ কাৰণে বহুত কৰি দিছিলে সেই মানুহে কিন্তু কেতিয়াও ভবা নাই এটা কথা গছ বুঢ়া হ'ব পাৰে গছৰ যদি গুড়িটো থাকে নহয় তেতিয়াহে সেইখন ঘৰ থাকে গছৰ যেতিয়া গুড়ি নাথাকে সেইখন ঘৰ হৈ নাথাকে আজি সেই পৰিস্থিতি হৈ আছে সেইখন ঘৰ নহয় সেইখন ঘৰ হৈ থাকিবই নোৱাৰে মানুহক আপুনি মাৰিব নালাগে যদি মানুহক আঘাত দিয়া নহয় মাৰাৰ কোনো প্ৰয়োজনেই নাই আছে জানো এই মৰাৰ প্ৰয়োজন একো প্ৰয়োজন মানুহক আঘাত দিব নাপায় বস্তুটো থকালৈকে মূল্য কোনো বুজি নাপায় যেতিয়া বস্তুটো নাইকিয়া হয় তাৰ মূল্য চবেই বুজি পায় কিন্তু মই সেইখন ঘৰত কি হৈ থাকে কি হৈ নাথাকে মোক বহুত কথাই জনোৱা নাছিলে কিন্তু সেইখন ঘৰৰ কাৰণে মই বহুত কৰিছিলোঁ মই যেতিয়া জনা হৈছিলোঁ তেতিয়া পূৰাই মই লোকৰ ঘৰৰ বন্ধা হাতী কিনে সেইখন ঘৰ চলাইছিলোঁ সেইখন ঘৰ চাইছিলোঁ মই বিয়াৰ আগলৈকে সেইখন চাইছিলোঁ বিয়াৰ পিছলৈকেও মই চাইছিলোঁ কিন্তু এতিয়া মই নাচাওঁ এতিয়া মই চোৱা কমাই দিছোঁ এতিয়া যিখিনি চাব লাগে সেইখিনি মই মাক চাই আছোঁ কিন্তু মই বাকী হাতত কমাই দিছোঁ কিয় কমাই দিছোঁ দেউতাক যেনেকৈ আঘাত দিছে সেই আঘাত মোকো দি আছে কিন্তু নাপায় আঘাত দিব নাপায় তাৰ ফল নিজে পাব সেইকাৰণে এটা বস্তু আপোনালোকে মনত ৰাখিব যদি ছোৱালী হয় মই আপোনালোকক এটাই কথা কৈছোঁ ঘৰৰ কাৰণে যিমান কষ্ট কৰিছে কেতিয়াও নকৰিবা কিন্তু তাতেও ভাল মানুহ বেয়া মানুহ আছে ভাল বেয়া তাতো আছে কিছুমানৰ যিটো যাৰ যি নেচাৰ যদি কোনোবা সি ভাল হয়েই সঁচাকৈ তুমি ঘৰখনৰ কাৰণে ভাল কৰিলেও তোমাক চাব আৰু ঘৰখনৰ কাৰণে একো কৰিব নোৱাৰিলেও তোমাক চাব আৰু যিয়ে নাচাব সি তোমাৰ সেইকাৰণে ঘৰৰ কাৰণে তুমি কৰি থৈ আহা বা কৰি থৈ নাহা কোনো মতলব নাই সেই মানুহ কেতিয়াও নাচায় এটাই বস্তু মই বুজি পালোঁ যে আজিৰ দিনত ভাই ভনী কোনো কাৰো নহয় মা দেউতাক চাবা মা দেউতাক শুশ্ৰূষা কৰি ৰাখিবা এইয়ে ধৰ্ম তাতকৈ বেলেগ ধৰ্ম নাই হয়নে নহয় মানুহে মানুহৰ বাবেহে মানুহ নহয় আৰু মানুহ মানুহ হৈ থাকিব লাগে মানুহ কেতিয়াও জানোৱাৰ হ'ব নালাগে হয় নে মানুহ জানোৱাৰ হ'লে সেই দিন বেছি দিন নাথাকে সেইকাৰণে মানুহ সদায় মানুহ হৈ থাকিব লাগে টকা পইচা কাৰ নাই চবৰে টকা পইচা আছে কিন্তু অহংকাৰী হ'ব নালাগে কোনে খোৱা নাই কোনে পিন্ধা নাই চবেই খাইছে চবেই পিন্ধিছে চবেই সুখত আছে কোনে ঘৰ বনায় আজিকালি লোন লৈ ঘৰ বনায় ঘৰ একো ডাঙৰ কথা চাকৰি কৰাই যিমান টকা আছে হাজিৰা কৰাৰো সিমানেই টকা আছে এজন ব্যৱসায় তাতকৈ দুগুণ পইচা আছে কিন্তু সময়ত তেনেকুৱা আজিৰ মানুহে কয় বোলে পইচা নহ'লে একো নহয় পইচা নহ'লে একো নাই কিন্তু পইচা থাকিলেও মানুহ নাপায় যদিহে আপুনি অহংকাৰী হয় যদিহে আপুনি জানোৱাৰ হয় তেতিয়া আপুনি সেই পইচাৰেও একো কিনিব নোৱাৰিব মই বিষয়টো বনালোঁ কিয় দেউতাৰ বিষয়ে যিখিনি কথা ক'লে তেওঁ ইমান দুখত আছিলে বহুত দুখ পালে বহুত দুখত থাকিলে বহুত কৰিলে কিন্তু তেওঁ শেষত গৈ গাঁৱত গৈ মৰিব মৰিলে তাৰমানে সেইটো তেওঁলোকে দুখ পাইছে যিজন মানুহ ঘৰত গৈছে থাকিছে সেই মানুহজন ময়ো চিনি পাওঁ ময়ো জানো সেইকাৰণে কৈছোঁ দেউতাক হয়তো যিকেইটা জানো আৰু সেইকেইটাই দেউতাক বেয়া পালে কিন্তু আজিও সেই ডিফুত দেউতাৰ নাম আছে দেউতাই উচিত কথাত মাতিছিলে সত্য কথাই কৈছিলে কোনো লুকাই থকা নাই হয়তো দেউতাই এটা কথা বাৰ বাৰ কৈছিলে যোনে দায়িত্ব লৈ ঘৰ এখন চলাই দায়িত্ব থাকে সেই মানুহে সদায় বুজি পায় সেই মানুহে লোকৰ কেতিয়াও অন্যায়টো নিবিচাৰে দেউতাই বহুত কষ্ট কৰি ঘৰখন চলাইছিলে মানুহ ল'ৰা ছোৱালীক কিহৰ কাৰণে জন্ম দিয়ে যে বুঢ়া কালত যাতে সুখ পাম সুখেৰে থাকিব পাৰিম সেইবুলিহে ল'ৰা ছোৱালীক জন্ম দিয়ে আজি মই ল'ৰা ছোৱালী জন্ম দিছোঁ যদি মই সিহঁতক ইমান কষ্টৰে আজি চলাই আছোঁ ডাঙৰ কৰি আছো সিহঁতৰ কাৰণে মই দিন ৰাত এক কৰি আছোঁ বা বাপেকটো কৰি আছোঁ যদি এটা সময়ত সিহঁতে ডাঙৰ মানুহ হোৱাৰ পিছত আমাক নাচায় আমি কি জীয়াই থাকিম আমিও হয়তো সেনেকৈ মৰিব লাগিব হয় নে নহয় আমি বুলি নহয় যোনে যোনে এনেকুৱা পৰিস্থিতিত পৰে হয়তো চবে মৰিব লাগিব গতিকে নমৰাকৈ কেনেকৈ জীয়াই ৰাখিব পাৰে মানুহখিনি সেইখিনিহে ল'ৰা ছোৱালী চিন্তা কৰিব লাগে দেউতাৰ কথা আজিও ডিফুত ওলাই আছোঁ আজিও দেউতাৰ কথা ভালেই কৈছে কোনো বেয়া কৈছে সেই মানুহজনে কোনটো বেয়া কথা কোৱা নাই তাৰপিছত কথাটো হ'ল কি যেতিয়া মানে তেওঁ কথাখিনি জানিলে জানি পিনে আকৌ মোক ফোন কৰিছে ফোন কৰি কৈছে যে তোমালোকৰ দেউতা ইমান ভাল মানুহ আছিলে কি কথা তেওঁ বহুত দুখত কৈছে তেওঁ ইমান ভাল মানুহ আছিলে তেওঁ গৈ মৰিব লগা হ'ল আমিও শুনি পাইছোঁ কিন্তু তেওঁ বহুত কষ্ট পাইছিলে আৰু বহুত ভাল মানুহ আছিলে কিন্তু দেউতা মৰি গ'ল বুলিতো তেওঁ বেয়া কথা ক'ব পাৰিলে হয় বদনাম কৰিব পাৰিলে হয় কোনো কথাই কোৱা নাই বুলি কৈছে দেউতাক বহুত ভাল মানুহ আছিলে কাকতি কাকতি এটা বহুত ভাল মানুহ আছিলে তেওঁ বহুত কষ্ট কৰিছে ইমানখিনি কৈ থাকে আৰু তাৰপিছত হ'ল মই মানুহজনক ক'লোঁ যে আপুনি যিয়েনো আমাৰ আমি যিখিনি জেগাত আছিলোঁ সেই ঠাইডোখৰত আপুনি চাই আহিব তেওঁ কৈছে যে মই কোনোবে যাব নোৱাৰোঁ যাব নোৱাৰা কাৰণ এইটোৱে যে দেউতাৰ বিষয়ে ইমান মই দুখ পালোঁ শুনি মই নাযাওঁ তেওঁ কৈছে যে মই সেইখিনি কথা যিখিনি কথা দেউতাৰ বিষয়ে শুনিলোঁ সেইখিনি যাব পৰা মোৰ ক্ষমতা নাই মই সেইফালে কোনোবে নাযাওঁ যিখিনি মই এল পি স্কুলৰ সন্মুখৰখিনি দেখিলোঁ আৰু বা তেওঁ ক'লে তেতিয়াহে মই গম পালোঁ যে সেইখিনি জেগাও বদলি হৈছে আগৰ মানে যিটো তিনিটা ৰাস্তা আছিলে সেই ৰাস্তাও নাই আৰু বদলি হৈছে মই তাতকৈ আৰু আগত নাযাওঁ মই ইয়াৰ পৰা ঘূৰি যাম গতিকে ভাবক লোকেল লোকৰ মানুহে দুখ পাই আছে কিন্তু মোৰ ঘৰৰ মানুহ দুখ নাপায় শেষত তেওঁক আৰু এটা কথা কৈছে যে তোমালোকে এই জেগাখিনি এৰি গৈ বহুত ভুল কাম কৰিছা এতিয়া এই মাটিৰ ভেলু কিমান জানা এক কথা মাটিতে বিছ পঁচিছ লাখলৈকে কৈ আছে তোমালোকে এই মাটিটো এৰি থৈ যাব নালাগিছে এতিয়া যিটো ডিফু তোমালোকে বহুত ভুল কৰিছে এইটো কথা কৈ আছে আৰু এটা কথা কওঁ মই যদি ইয়াত গাঁৱত নাহিলোঁ হয় ইয়াত গাঁৱত যদি মই ঘৰ নবনালোঁ হয় নহয় আৰু দেউতাহঁতে যদি একেবাৰে গাঁৱত আহিম বুলি ক'লে হয় আগতে গম পালোঁ হয় মই ডিফুতে থাকিলোঁ হয় সেইখিনি মাটিতে মই দোকানদাৰী কৰি থাকিলোঁ হয় আজি দেউতাই দোকান চলাইছিলে সেই দেউতাৰ যিটো বৃত্তি আছিলে সেই বৃত্তিটো আজি মই কৰি আছোঁ দেউতাৰ মনৰ আশা বহুত গাঁৱত আহিও এখন দোকান দিম বুলি আশা কৰিছিলে সেই দোকানটোও তেওঁ দিব নাপালে আৰু দেউতাৰ যিটো সম্পত্তি তাত দি আহিছিলে তাৰ মূল্যটো দি তেওঁ দেউতাই এটা নামঘৰ বিচাৰিছিলে গাঁৱত দেউতাই সেইটো সপোন পূৰ্ণ হ'ল নামঘৰ এটা লৈ নাম মানে নাম গাম নিজে সেনেকৈযোৰ তাল আনিম সেইটো এটা দেউতাৰ সপোন আছিলে আৰু তালযোৰ ময়ো দি দিম বুলি ভাবিছিলোঁ কিন্তু ইমান দিব পৰা সমতাও নহ'ল ভাবিছিলোঁ জগন্নাথ মই পুৰি দেখাই আনিম সেইটো মোৰ সম্ভৱ নহ'ল ইমান যে মানে সোনকালতে যাব ময়ো ভবা নাই আৰু দেউতাৰ এটা হেৰি আছিলে কি জানে সপোন এটা আছিলে দেউতাৰ খুব সুখে জীয়াই থাকিম বুলি দেউতাই কিন্তু ভাবিছিলে কিন্তু ভাবিব সেইটো সুখ নহ'ল আৰু নামঘৰটো নাপালে আৰু এটা বস্তু কি জানে যিদিনাৰ পৰা দেউতাই গৈছে সেইখন ঘৰত মই গৈ ভাল নাপাওঁ মই যাওঁ কিন্তু গ'লেও মানে আমি দেউতাই যেনেকুৱা উচিত কথা কৈছিলে ময়ো উচিত কথা কওঁ পিছত কেতিয়াও মই মানুহ কথা ন যি কওঁ আগত কওঁ সেইটো কাৰণে মোক বেয়া পায় মোৰ বদনাম গায় আজিকালি সেইখন ঘৰত মোৰ কাৰণে অস্থায়ী হৈ গ'ল তাত কোনো মোৰ মূল্যই নাই কাৰণ আগতে বহুত কৈ দিলোঁ নহয় এতিয়া মূল্য থাকাবিলাক সোমাই গ'ল যে ঘৰৰ ভিতৰত সেইকাৰণে আজিকালি আমাৰ মূল্য নাইকিয়া হৈ গ'ল হ'ব মই বদমাছ উচিত কথা মই ক'লে চবেই বদমাছ হয়নে নহয় সেইকাৰণে আপোনালোককো কৈছোঁ যদি ভাই কাৰণে ঘৰত যিকোনো ভাই হওক ল'ৰাৰ কাৰণে বোৱাৰী আনিম বুলি ভাবে ভাল ঘৰৰ ভাল ব্যৱহাৰ থকা ভাল হেৰিৰ মানুহ আনিব এই আধা পাগলবিলাকক কেতিয়াও আনিব ইচ্ছা নকৰিব মই ডাইৰেক্ট ডাইৰেক্ট আজি কৈছোঁ আধা পাগল আছে কেইটামান সেই আধা পাগলবিলাকক নানিব আৰু সিহঁতে ঘৰৰ অলপমান ঘৰ দুৱাৰ থকা আনিব যাতে সিহঁতে ঘৰৰ মূল্যটো বুজি পায় যাৰ ঘৰ নাই সি আহি যেতিয়া ঘৰ এখন পায় ন সেই ঘৰবিলাক ভাঙি চুৰ মাৰি কৰি দিলে আৰু মিহি গুণ্ডা নানিব এটা জাত আছে চাবচোন ডেকাত মাতিব নাজানে তলে তলে বহুত কথা লগাব জানে সেই জাতটো নানিব মোক কি কৰিব কিবা কৰিব নি মোক একো কৰিব নোৱাৰি বহুত দিনৰ পৰা কম কম বুলি ভাবি আছিলোঁ অন্তৰখনৰ একোপামান কথা জমাও হৈ আছে একো প্ৰমাণ কথা জমা হৈ আছে সেইকাৰণে এই কথাটোতে মই সেইখিনি কথাও ক'লোঁ এইবিলাক দুই তেলীয়া বস্তুবিলাক কেতিয়াও নানিব আৰু জাত পাতবিলাক অলপ চিন চাপ কৰিহে আনিব অলপ জাতবিলাক চাই ল'ব অলপ যদি এইটো কেৰেক্টাৰ থাকে সেইটো মানুহ নানিব কম কেৰেক্টাৰ থাকিলে ভাল বেছি কেৰেক্টাৰ থকাবিলাক এনেকুৱাই মানুহ জ্বলাই জ্বলাই খায় কিন্তু কাৰ কেতিয়া কি হ'ব কোনো নাজানে মই এইখিনিয়ে ক'লোঁ মই সকলোখিনি ক'লে মোৰ কোৱাৰ অধিকাৰ নাছিল বা ক'ব নালাগিছিল কিন্তু যিখিনি কথা মই যেতিয়া শুনি থাকোঁ এজনী ছোৱালীয়ে জানে দেউতাকৰ মূল্য কিমান ল'ৰাই মানে কিছুমান ল'ৰা পাহৰি যায় তেওঁ যেতিয়া নিজৰ হাতত টকা পইচা আহিব সেই ল'ৰাই পাহৰি যায় কিছুমানে পাহৰি নাযায় চবকে কোৱা নাই দেই কিছুমানে পাহৰি নাযায় কিছুমানে পাহৰি যায় সেইকাৰণে ছোৱালীয়ে ভাল ল'ৰাতকৈ আৰু বৰগছডাল নহ'লে যে কি হয় তাৰ মূল্য এতিয়াহে মানুহে বুজি পায় মানে যেতিয়া বৰগছডাল নাইকিয়া হয় তেতিয়াহে বৰগছৰ মূল্য বুজি পায় যদি ঘৰত কিছুমান মানে সাংখিলিং হৈ থাকে সেই বস্তুটো চাৰিজনে মিলি আলোচনা এটা কৰিব লাগে ইজনে সিজনৰ কথা শুনে সিজনে সিজনৰ কথা নুশুনে ইটো যদি বেলেগকে কৈছে সেইটো বেলেগকৈ লগায় সেইটো যদি বেলেগকে কয় সেইটো বেলেগকে লগায় সেইকাৰণে চাৰিজনে বহি চাৰিজনে কথাটো আলোচনা কৰিব লাগে তেতিয়া কোন কেনেকুৱা তাৰ কথাটো ওলাই পৰে মিছা কথা কেতিয়াও ক'ব নালাগে আৰু আনক বদনাম দিয়াৰ আগতে নিজে এবাৰ ভাবি চাবি নিজে কি কৰি আছ সেইটো এটা ভাবি চাবি মই চব জানো কিন্তু মই কোৱা নাই মই যেতিয়া ক'ম তেতিয়া একেবাৰে ভালকৈ ক'ম বেয়া নাপাবি কাক কৈছোঁ সি বুজি পাইছে কাক কৈছোঁ সি বা সেইজনীয়ে হওক বা সিয়েই হওক বুজি পাইছে মই বেয়া ভাল ওলাই যাব তই ভাল বেয়া সেইটো ওলাব কিন্তু সময়ৰ অপেক্ষা সময় আহিব সেইদিনা মই নিশ্চয় ক'ম আজি অলপ বুকুখন পাতল হৈছে বহুতকৈ পাতল হৈছে লাহে লাহে অনুভৱ কৰিম মইতো কৰিম নহয় কৰিবি মই যিদিনাৰ পৰাই দেউতাৰ এনেকুৱা হৈছে দেউতাই ঢুকাইছে সেইদিনাৰ পৰাই মই আজিলৈকে কান্দি আছোঁ তহঁতে বুজি নাপাবি তহঁতে বুজি নাপাবি মই যদি হনুমান হ'লোঁ হয় বুকুখন ফালি দেখালোঁ হয় গতিকে মইতো হনুমান নহয় বুকু ফালি দেখালেতো মৰিয়ে থাকিম গৈছোঁ দেই যেনেকুৱা মোৰ সেই চিনাকী বন্ধুজনে তেওঁ মানে যাব নোৱাৰিলে মোৰ আমি থকা ঘৰখিনিলৈকে তেওঁ ইয়াতে কথা শুনি তেওঁৰ বুকু মানে আঁকি ধৰিছে বোলে তেওঁক আৰু সেইখিনিলৈকে যাব নোৱাৰিলে গতিকে আমি আমি মানে মই গৈয়ো সেনেকেতো অসম্ভৱ হ'ব তথাপিও বাৰু চেষ্টা কৰিম যাবৰ কাৰণে এবাৰ হ'লেও গৈ আহিম মই দেই